Hello guys, welcome back to my YouTube channel, my digital tips আৰু আকৌ পুনৰবাৰ মই পাই নেটৱৰ্কৰ বিষয়লৈ আহিছো কিয়নো 2019 তে পাই নেটৱৰ্ক ষ্টাৰ্টিং হৈছিলে আৰু আজি 24 হৈ গ'ল 2024 তো ফ্ৰী মাইনিং হৈ আছিল ফ্ৰীতে পাইন কইন দি আছিল আৰু এতিয়াও দি আছে যি সকলে নেকি জয়েনিং কৰিলে ষ্টাৰ্টিংতে জয়েনিং কৰি যিবিলাকে মাইনিং কৰিলে মাইনিং কৰি আপোনাক দেখি পাই আছে যেটো পাই যেটো আপোনাৰ হেৰি আসক দেখা পাই আছে আপোনালোকে 425 হৈছে মোৰ বৰ্তমান কিয়নো মই মাজতে এৰি দিছিলো পাই মাইনিং কৰিবলৈ তো যি সকলে নেকি মাইনিং কৰি ৰাখিছে আজি 19 চনৰ পৰা 2019 ৰ পৰা আজি 24 চনলৈকে তেওঁলোকে হয়তো যথেষ্টখিনি পাই যেটো পাই কইন ষ্টক কৰিলে তো আজিৰ ডেটত পাইৰ ৰেট কিমান জানে যদি বুজি পোৱা নাই নিশ্চয় বুজিবলৈ চেষ্টা কৰিব ইউটিউবত চাব ফেসবুকত চাব পাই কি বস্তু হয় আজি বন্ধুসকল আমি সাধাৰণ 500 টকা হাজিৰাৰ কাৰণে আমি 12 ঘণ্টা ডিউটি কৰো কোম্পানীত মই পাৰ্সোনালি মই এটা প্ৰাইভেট কোম্পানীত জব কৰো ৰাতিপুৱা 6টা বজাত যাব লাগে আৰু 6:30 বজাত ছুটি ঠিক আছে এক সপ্তাহ ডে এক সপ্তাহ নাইট 12 ঘণ্টা ডেইলি ডিউটি কৰিব লাগিব ৰাতি যেটো সময়ত মানুহে ৰেষ্ট লয় হেতু সময়ত আমি ডিউটি কৰি থাকো সক ইমান কষ্ট কৰিব লাগে 500 টকাৰ কাৰণে কিন্তু আজি পাই নেটৱৰ্কত বা ক্ৰিপ্টো এক্সচেঞ্জত ক্ৰিপ্টো মাৰ্কেটত যিবিলাকে নেকি কাম কৰি আছে ক্ৰিপ্টো মাৰ্কেটৰ যি সকলৰ নেকি নলেজ আছে তেওঁলোকৰ ইমানখিনি কষ্ট কৰিবলগীয়া নহয় আজি দেখিছো পাই নেটৱৰ্ক যেটো ময়ো আজি কেইবছৰমান আগতে মই পাইনটো আপোনাৰ ইনষ্টল কৰি ৰাখিছিলো এটো যেটো পাইন মই দেখাই আছো আপোনাক এই পাইনটো মই ইনষ্টল কৰি ৰাখিছিলো আজিৰ ডেটৰ মোৰ পাইন 425 আছে মাজতে মই এৰি দিছিলো 425 আছে আৰু সেই 425 টা পাইনৰ ৰেট দাম আজি কিমান মই আপোনাক দেখাই আছো বৰ্তমান পাইৰ ৰেট মই গুগলত সাৰ্চ কৰি দেখাই আছো কিমান টকা ঘৰতে বহি অকল মোবাইলৰ জৰিয়তে এন্ড্ৰইড মোবাইলৰ জৰিয়তে পাইনটো অকল মাইনিং কৰিব লাগে আৰু ইয়াৰ বিনিময়ত আমি কিমান টকা কি প্ৰফিট পাম নাপাম মই দেখাই আছো বৰ্তমান ভিয়েটনামত বেলেগ কান্ট্ৰিত চাইনাতে চলি আছে পাইন নেটৱৰ্ক তেওঁলোকে কিনা বেচা অলৰেডি হৈ গৈছে বাইসেল তো মই আজি আপোনালোক দেখাম পাই বৰ্তমান ইণ্ডিয়ান কাৰেন্সিত কিমান হয় পাই নেটৱৰ্ক ইয়াত দেখিছে পাই নেটৱৰ্ক মাৰ্কেট কেপ INR আজিৰ ডেটৰ পাইৰ দাম কিমান যেটো নেকি ফ্ৰীতে দি আছিল চাওক পাইৰ আজিৰ ডেটৰ দাম ইণ্ডিয়ান কাৰেন্সিত INR 2439 টকা 84 পইচা তো যি সকলে নেকি পাইন বুজি পোৱা নাই তেওঁলোকে বুজিব চেষ্টা কৰিব আৰু ডেসক্ৰিপচনৰ মই লিংকটো দি দিম ক্লিক কৰি ডাউনলোড কৰিব আৰু পাইত আপোনালোকে মাইনিং কৰিব চেষ্টা কৰিব কিয়নো এতিয়াও সময় আছে এতিয়ালৈকে ফ্ৰী লঞ্চিং হোৱা নাই আমাৰ ইণ্ডিয়াত ফ্ৰী লঞ্চিং হ'ব তেতিয়ালৈকে আপোনালোকে যথেষ্টখিনি পাই আপোনাৰ ষ্টক কৰিব পাৰিব ঠিক আছে তো যদি ভিডিওটো ভাল লাগে নিশ্চয় লাইক কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে নিশ্চয় সাবস্ক্ৰাইব কৰিব আৰু যদি কিবা জানিবলগীয়া থাকে নিশ্চয় কমেন্ট কৰিব মই আপোনালোকক নিশ্চয় সহায় কৰিম আৰু ইয়াৰ লিংক মই যেনেকৈ ডেসক্ৰিপচনৰ লিংক দিম লিংকৰ ক্লিক কৰি নিশ্চয় ডাউনলোড কৰিব আৰু পাইটো আপোনালোকে যিমান সোনকালে পাৰে আপোনাৰ জয়েন কৰিব ৰেজিষ্টাৰ কৰিব আৰু মাইনিং কৰি থাকিব আপোনালোকৰ বহুত ডাঙৰ এটা কাম হ'ব আপোনাৰ ফিউচাৰ বহুত ভাল হ'ব কিয়নো আপোনালোকে দেখি পাই আছে এটা পাইনৰ দাম যদি 2439 টকা হৈছে তেতিয়াহলে মোৰ আপোনাৰ 100 পাইনৰ দাম কিমান হ'ব হিসাব কৰক 2 লাখৰ ওপৰত মোটামুটি 2.5 লাখ টকা ঠিক আছে হেতু ফ্ৰী কৰি দি আছে এতিয়া তো আগতে ফ্ৰী কৰি দি আছিল যথেষ্টখিনি দি আছিল এতিয়া বৰ্তমান কমি গ'ল পাইনৰ মই দেখাই আছো আপোনাক পাইন এতিয়া কিমান দি আছে চাওক 0.7 দি আছে এতিয়া বহুত কম দি আছে তো এতিয়াও সময় আছে আপোনালোকে যদি জয়েনিং কৰাব পাৰে নেটৱৰ্ক যদি বৰাবৰ নিশ্চয় অলপমান পাইন মানে আপুনি ষ্টক কৰিব পাৰিব তো আজিলৈ আহিছো যদি ভিডিওটো ভাল লাগে নিশ্চয় লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ